পানী মেটেকাৰে তৈয়াৰ কৰা হৈছে আকৰ্ষণীয় বেগ। কামৰূপৰ বৰগাছা গাঁৱৰ মহিলাসকলৰ অনন্য নিদৰ্শন। পানী মেটেকাৰে বিভিন্ন সামগ্ৰী প্ৰস্তুত কৰি স্বাৱলম্বিতাৰ নিদৰ্শন দেখুৱাইছে দুকুৰি মহিলাই। খাল বিলৰ পৰা পানী মেটেকা সংগ্ৰহ কৰি এওঁলোকে তৈয়াৰ কৰিছে শ্বপিং বেগ, পাৰ্চ, লেডিজ বেগ সহ অনেক সামগ্ৰী। 2010 চনৰ পৰা এনেদৰে তৈয়াৰ কৰি আহিছে আকৰ্ষণীয় বেগসমূহ। গুজৰাট, থাইলেণ্ডৰ পৰা বেগত ব্যৱহাৰ কৰা ৰংসমূহ আনি এনেদৰে তৈয়াৰ কৰে বিভিন্ন ডিজাইনৰ বেগবোৰ। এতিয়া পানী মেটেকাটো অলৰেডি আমাৰ ওচৰতে খালে পুখুৰীয়ে ঠিক এইবিলাকত আছে, ঠিক তেনেকুৱা আমি তাৰ পৰা কাটি আনি গোটেইবোৰ মহিলাই গোট হৈ পেলাই তাৰপিছত ধুনীয়াকৈ ধুই পেলাই ৰ'দত মেলি দিওঁ। নেপালত যায়, ভূটানত যায় আৰু দিল্লী, মুম্বাই, হাৰিয়ানা, পাঞ্জাব এনেদৰে ঠাইত যায়। একচুৱেলি এই কালাৰটো এন আই ডি নেশ্যনেল ইনষ্টিটিউট অফ ডিজাইন তেওঁলোকে যোগান ধৰে, তাৰপিছত আকৌ থাইলেণ্ডৰ পৰা আহে। গুৱাহাটীৰ লগতে ভূটান, নেপাল, বাংলাদেশ আদিতো এই বেগসমূহে লাভ কৰিছে সমাদৰ। বৰবাৰী এন জি অ'ৰ পৰা প্ৰশিক্ষণ লোৱা কামৰূপৰ এইসকল মহিলাই এতিয়া বেগ বিক্ৰী কৰি পোহপাল দি আহিছে নিজৰ নিজৰ পৰিয়ালৰ। হাজোৰ পৰা মদন দাস, প্ৰাগ নিউজ।